Namaskar, welcome to Sabibi's Kitchen. Aji ami apnalok dekhabo khoisu Singara ba Samosa ghorot kenekoi banabo pare. Singara kotha no ki kam potitu ritu bohonto jetiye hok Singara hodai hokolwe khai bhal pai. Ami বহুত বেলেগ ধৰণৰ Singara ঘৰত বনাও আৰু আজি আপোনাক দেখাব কৈছো আলু আৰু মটৰৰ Singara ঘৰত কেনেকৈ বনাব পাৰি আৰু বেলেগ ধৰণৰ Singara ৰেচিপি কিটাও আপোনাক দেখুৱাই গৈ থাকিম পিছলৈ লাহে লাহে এই ৰেচিপিটো এবাৰ ঘৰত বনাই চাব মই ডাঠি ক'ব পাৰিম খুবেই ভাল পাব খাই আৰু কেনেকুৱা লাগিল কমেন্ট যোগে জনাব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব আৰু বেল আইকনটো দবাই দিব যাতে ভিডিঅ'বোৰ গম পাই থাকে আহকচোন চাও আমি কেনেকৈ বনালো বস্তুটো কিমান যে লোভনীয় Singara খাই ভাল নোপোৱা মানুহ হয়তো নুলাবই আমাৰ দেখিছেনে Singara কেইটা ঘৰতে যদি ইমান ধুনিয়াকৈ আপুনি Singara বনাবলৈ শিকি যায় তেনেহলেতো কথাই নাই যেতিয়াই মন যায় তেতিয়াই বনাই খাব পাৰে আৰু বজাৰৰ পৰা কিনি খোৱাৰ কোনো প্ৰয়োজনেই নহব মই চাহ খোৱা কাপটোৰে 1.5 কাপ ময়দা লৈছো 1 চামুচৰ 4 ভাগৰ এভাগ মই নিমখ লৈছো আধা টিস্পুনৰ জুখত মই গোটা জিৰা আৰু জনি লৈছো তেল 2 কাপৰ সৰাসৰি লাগিব 3টা মিডিয়াম সাইজৰ আলু মই বইল কৰি লৈছো সৰু বাটি এটাৰ জুখত এবাটি মই কেঁচা মটৰ লৈছো 1 টিস্পুন ধনিয়া গুটি আৰু দুটামান শুকান জলকীয়া লৈছো এমুঠিমান কেঁচা বাদাম লৈছো 1 টিস্পুন শুকান জলকীয়াৰ গুৰি লৈছো 1 টিস্পুন মই গৰম মছলা লৈছো অকণমান কেঁচা আদা মই থেতেলিয়াই লৈছো জিৰা জনিখিনি মই আগতেই দেখুৱাই দিছিলো আৰু আধা টিস্পুন হালধি লাগিব প্ৰথমতে আমি ময়দাখিনি মুঠি তৈয়াৰ কৰি লম প্ৰথমতে মই ইয়াত 4 টেবুলস্পুন ৰিফাইন্ড অইল যোগ কৰি দিছো আপুনি যদি Singaraটো বেছি ক্ৰিস্পি কৰিব খুজিছে তেনেহলে ৰিফাইন্ড অইলৰ হলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে সাধাৰণতে ময়দাৰ পৰিমাণৰ 4 ভাগৰ এভাগ মান আপুনি যদি তেল বা ঘিউ ব্যৱহাৰ কৰে তেনেহলে Singara কেইটা খুব ক্ৰিস্পি হয় তাৰ পিছত জিৰা আৰু জনিখিনিও মই ইয়াত যোগ কৰি দিলো এতিয়া সোৱাদ অনুসৰি নিমখখিনি মই মিহলি কৰি দিছো ইয়াৰ পিছতে গুটেখিনি মই হাতেৰে মুহাৰি ভালদৰে মিহলি কৰি পেলাম এনেদৰে চাওক এইখিনি গুটেখিনি ভালদৰে মিহলি হৈ গৈছে এতিয়া অলপকৈ পানী দি আমি ময়দাখিনি মুঠিবলৈ আৰম্ভ কৰিম পানী মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছো Singara বনাবলৈ ময়দাখিনি অলপমান টানকৈ মুঠিব লাগে সেইভাবে পানী আপুনি অলপকৈ যোগ কৰিব এই গুটেখিনি এতিয়া ভালদৰে লাগি ধৰিছে ইয়াৰ পিছত আৰু 2 মিনিট এখিনি মই ভালদৰে মুঠিম ইয়াৰ পিছত এখিনি মই ঢাকন মাৰি 15 পৰা 20 মিনিট এনেকৈ ৰাখি দিম এনেকুৱাতে মই মছলাখিনি তৈয়াৰ কৰি লম ইয়াৰ বাবে মই কেৰাহীত 2 টেবুলস্পুন তেল গৰম হ'বলৈ দিছো তেলখিনি গৰম হওঁতে মই ইয়াত শুকান জলকীয়া আৰু ধনিয়াৰ গুটিখিনি যোগ কৰি দিছো ধনিয়া গুটিখিনি ভালদৰে যেতিয়া ফুটি উঠিব তেতিয়া মই ইয়াত কেঁচা বাদামখিনি যোগ কৰি দিছো বাদামখিনি মিডিয়াম ফ্লেমত 30 সেকেন্ড মান ভজাৰ পিছত মই ইয়াত কেঁচা মটৰখিনি যোগ কৰি দিছো কেঁচা আদাখিনিও যোগ কৰি দিছো কেঁচা মটৰখিনি আপুনি 30 সেকেন্ড মান ভাজিব তাৰ পিছত আমি ইয়াত বইল কৰি থোৱা আলুখিনি হাতেৰে মুহাৰি এনেদৰে যোগ কৰি দিছো সোৱাদ অনুসৰি নিমখখিনি যোগ কৰি দিছো লগতে হালধিৰ পাউডাৰখিনিও মই যোগ কৰি দিছো ৰঙা জলকীয়াৰ পাউডাৰখিনিও যোগ কৰি দিব তেতিয়া আমি ইয়াত যোগ কৰিছো গৰম মছলাখিনি গৰম মছলাৰ লগতে আপুনি অলপমান আমচুৰ পাউডাৰ ইয়াত যোগ কৰিব পাৰে তেতিয়া এই ভিতৰৰ ফিলিংখিনি খুব সোৱাদ হয় এই গুটেখিনি আপুনি ভালদৰে মিহলি কৰি 1-2 মিনিট মান মিডিয়াম ফ্লেমত ভাজি ল'ব তাৰ পিছত এখিনি আপুনি বেলেগকৈ ৰাখি ঠাণ্ডা হ'বলৈ দিব এতিয়া আমি ময়দাৰ ডোটোলৈ আকৌ ঘূৰি আহো এয়া দেখিছেনে এখিনি আমি এতিয়া 2 মিনিট আকৌ মুঠিম তেনেকুৱা কৰিলে ডোটো খুব সফট হয় তাৰ পিছতে ডোটোৰ পৰা আমি ৰুটিটোৰ জুখত বল বনাবলৈ আৰম্ভ কৰিম এয়া দেখিছেনে মোৰ ইয়াৰ পৰা 5টা বল হৈছে তাৰ মানে ইমানখিনি জুখত মোৰ 10টা Singara হ'ব এটা আমি বল বেলিবলৈ আৰম্ভ কৰিছো
যেনেকৈ আপুনি ৰুটি বেলে তেনেকৈ বেলিব অলপমান ডাঠকৈ ৰাখিব একেবাৰে পাপৰ খিলাৰ নিচিনাকৈ পাতলকৈ নেবেলিব গোলকৈ বেলিবলৈ যত্ন কৰিব এইটো আমাৰ এটা ৰুটি বেলা হৈ গৈছে এতিয়া আপুনি চুৰি কটাৰী এখনেৰে ভিডিঅ'টোত দেখুৱাৰ ধৰণেৰে ৰুটিটো মাজতে দুফালকৈ কাটি পেলাব এবাৰ আপুনি এফাল ৰুটি ল'ব আৰু ভিডিঅ'টোত দেখুৱাৰ ধৰণেৰে যিফালে আপুনি কাটিছিলে সেই ফাল দুটা মাজতে যোগ কৰি পেলাব এনেদৰে চাওক এই জইন্টটোত আপুনি পাৰিলে অলপমান পানীও লগাই ল'ব পাৰে তেতিয়া ভালকৈ ফিক্স হৈ যায় এইটো আমাৰ কোণটো তৈয়াৰ হৈ গ'ল ইয়াত আমি এতিয়া ফিলিংখিনি ভৰাবলৈ আৰম্ভ কৰিম অলপ অলপকৈ ভৰাই দিব এনেদৰে দেখিছেনে অলপমান আপুনি হেঁচা মাৰি দিব তাৰ পিছতে মূৰ দুটা আপুনি ভালদৰে জইন কৰি দিব ইয়াতো আপুনি পানী অলপমান লগাই ল'ব পাৰে নতুবা আপুনি এনশিওৰ কৰিব যাতে কতো গেপ নাথাকে এইটো এটা আমাৰ সিংগৰা ভাজিবলৈ তৈয়াৰ হৈ গ'ল মই আৰু এটা দেখুৱাই দিছো সেই তেনেদৰে আপুনি ৰুটিটোৰ যিফালে চুৰি কটাৰীয়ে কাটিছিলে সেই ফাল দুটা আপুনি যোগ কৰি দিব তাৰ পিছত হেঁচা মাৰি দিব আৰু চাব যাতে কতো গেপ নাথাকে নহলে আপুনি যেতিয়া সিংগৰা ফ্ৰাই কৰিব তাত তেল সোমাই যাব ইয়াত ফিলিংখিনি আমি লাহে লাহে ভৰাই পেলাম তাৰ পিছত মূৰ দুটা আমি এনেদৰে হেঁচা মাৰি দিম এইটো আমাৰ আনটো সিংগৰাও তৈয়াৰ হৈ গ'ল আপুনি ভিডিঅ'টোত দেখুৱাৰ ধৰণেৰে কাটা চামুচ এখনেৰে এনেকৈ হেঁচা মাৰিও দিব পাৰে তেতিয়া ধুনীয়া ডিজাইন এটাও বনি যায় আৰু মুখখনো ভালকৈ চাপ খাই লাগি ধৰে ফ্ৰাই কৰিবৰ বাবে আমি তেল সৰহকৈ লৈছো কেৰাহীত আৰু তেলখিনি গৰম হ'বলৈ দিছো তেলখিনি গৰম হোৱাৰ পিছত আপুনি জুই ফ্লেমটো একেবাৰে লো কৰি পেলাব তাৰ পিছত সেই লো ফ্লেমতে আপুনি সিংগৰা কেইটা তেলত যোগ কৰি দিব এইয়া মই 4টা সিংগৰা যোগ কৰি দিছো এইখিনি আপুনি এতিয়া লো ফ্লেমতে ভাজি থাকিব লাগিব 15 পৰা 20 মিনিট 2-3 মিনিট মানৰ মুৰে মুৰে আপুনি সিংগৰা কেইটা লাহেকৈ উলট পুলট কৰি দিব যাতে একেফালে বেছিকৈ জ্বলি নাযায় জুইৰ ফ্লেমটো আপুনি মনত ৰাখিব একেবাৰে লোতে ৰাখিব বহল কেৰাহী ললে আপুনি কেইবাটাও সিংগৰা একেলগে দি দিব পাৰিব আৰু সেই একে সময়তে বহুত কেইটা সিংগৰা আপুনি বনাই পেলাব পাৰিব লো ফ্লেমতে এনেকৈ আপুনি সিংগৰা কেইটা ভাজি থাকিব একেবাৰে খৰধৰ নকৰিব আৰু জুই ফ্লেম নবঢ়াব ভালকৈ সিংগৰা কেইটা চাৰিফালৰ পৰা ৰঙচুৱা পৰিবলৈ দিব এইকেইটা আমাৰ সিংগৰা দেখিছেনে তৈয়াৰ হৈ গ'ল এতিয়া টিস্যু পেপাৰ এখনত আমি নমাই পেলাম তেতিয়া এক্সট্ৰা তেলখিনি ঘুহি ল'ব এইখিনি আমাৰ সিংগৰা তৈয়াৰ হৈ গ'ল আপুনি গৰম গৰম চাহৰ লগত নিজৰ মন পছন্দৰ সচৰ লগত চাটনিৰ লগত পৰিবেশন কৰক যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব নিশ্চয় কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰো আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই